লারতে উপস্থিত আছিল মই বিশেষভাবে যাদব পাইংডাঙ্গরিয়াক ধন্যবাদ জনায়ছো বিদেশী ন্যায়াধীকরণৰ আদালতত তিনিবাৰ কৈ স্বদেশী ঘোষিত এটা পৰিয়ালৰ তিনিজনক পুনৰ জাননি দিয়া হৈছে বিদেশী ন্যায়াধীকরণৰ বিদেশী সিনাক্তকৰণৰ নামত হাৰাশাস্তি সন্মুখীন হোৱাৰ অভিযোগ বৰছলাৰ এটা পৰিয়ালৰ ঠেকিয়াজুলি ৰাজচক্ৰ অন্তৰ্গত বৰছলাৰ বালিজান কছাৰী গাঁৱত দুটা কৈ হিন্দু বঙালী পৰিয়ালক বিদেশী ন্যায়াধীকরণে বারবার জাননি প্ৰেৰণ কৰা চৰম হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে তৃতীয়বাৰৰ বাবে এতিয়া পুনৰ স্বদেশী ঘোষিত কাশীনাথ মণ্ডল আৰু পত্নী নত সুন্দরী মণ্ডললৈ বিদেশী ন্যায়াধীকরণ আদালত তেজপুৰৰ পৰা পুনৰ বিদেশী সিনাক্তকৰণৰ জাননী প্ৰেৰণ কৰিছে আৰু এই জাননী পোৱাত হতবম্ব হৈ পৰিছে এতিয়া পৰিয়ালটো দিন হাজিৰা কৰা এই হিন্দু বঙালী পৰিয়ালটো আদালতত দুবাৰ কৈ স্বদেশী ঘোষিত হোৱাৰ পিছতো বিদেশী সিনাক্তকৰণৰ নামত বিদেশী ন্যায়াধীকৰণে পুনৰ জাননী প্ৰেৰণ কৰাত দিগবিদিক হেৰুৱাই পেলাইছে এতিয়া পৰিয়ালটোৱে এই সন্দৰ্ভত আগবঢ়াইছো হৰেণ ভূমিজৰ বিশেষ প্ৰতিবেদন বারম্বার যেহেতু বিদেশী ন্যায়াধীকরণের তেওঁলোকক জাননী দিয়া হৈছে আর যাক লৈ এতিয়া তেওঁলোকে চিন্তিত হৈ পৰিছে পাঁচবারকৈ গোচৰত তেওঁলোকে জয়ী হৈছে আধার কার্ড আছে পান কার্ড আছে এনআরসিত নাম আছে পৰিয়ালটোৰ তাৰপিছতো কিন্তু বারম্বার তেওঁলোকক বিদেশী ন্যায়াধীকরণের জাননী দিয়া হৈছে মই পুনে পুনে দেখাম এয়া হৈছে ঢেকিয়াজুলি রাজচক্রর অন্তর্গত বালিজান কছাৰী গাঁৱৰ এই সকল হিন্দু বঙালী পৰিয়াল আর এওঁলোকক বারে বারে আসলতে বিদেশী ন্যায়াধীকরণের জাননী প্রেরণ হৈছে আৰু এই সকল লোক এটা গুছৰ আসলে তেওঁলোকে সর্বশান্ত হব লগা হৈছে কাৰণ অতি দুখীয়া পৰিয়াল এই সকলে বারে বারে কোর্টত যাব লগা হোৱা হেতুকে আসলতে এতিয়া সর্বশান্ত হব লগা হৈছে মই পুনে পুনে কথা পাতিব চেষ্টা কৰিম আসলতে কি হৈছে সমগ্র বিষয়টো হয় নমস্কার নিউজ 18ক ধন্যবাদ দিছো আমাৰ এই দূৰদৰ্শক শিক্ষা গুৰু আৰু